আপোনালোকে বাৰু লাইফ ইন্সুৰেঞ্চ কৰিব ভয় খায় নেকি? যদিহে ভয় খায় বা আপোনালোকে ভাবে যে বহুত বেছি প্ৰিমিয়াম দিবলগীয়া হয়, তেন্তে চৰকাৰৰ ফালৰ পৰা আপোনালোকৰ আপোনাৰ মোৰ আমাৰ সকলোৰে সহায়ৰ বাবে এটা ধুনীয়া নতুন আঁচনি তেওঁলোকে আৰম্ভ কৰিছে, আৰু সেইটো হ'ল প্ৰধানমন্ত্ৰী জীৱন জ্যোতি বীমা যোজনা, য'ত আপোনালোকে 2,00,000 টকালৈ লাইফ ইঞ্চুৰেঞ্চ কভাৰ কৰিব যিটো আঁচনিয়ে, আৰু তাত তেওঁলোকে এটা সীমাৰেখা বান্ধি দিছে, মানে বয়সৰ সীমাৰেখা, সেইটো হ'ল যে যদিহে আপোনাৰ বয়স 18 বছৰৰ পৰা 50 বছৰ বয়সৰ ভিতৰত পৰে তেতিয়াহে আপুনি সেই সুবিধাখন পাব। মানে আপুনি যদি 18 বছৰৰ তলত হয় তেনেহ'লে এই সুবিধাটো নাপায়, আৰু যদি 50 বছৰৰ ওপৰত হয় তেন্তে এই সুবিধাটো নাপায়। কিন্তু যিসকল লোকৰ বয়স 18 পৰা 50 বছৰ বয়সৰ ভিতৰত আছে সেইসকল লোকেহে এই সুবিধাখন পাব। আৰু এতিয়া আপোনালোকৰ মনত কুৱেশ্যন আহিব পাৰে যে বেংক একাউণ্ট খুলিব লাগিবনে নাই। হয়, বেংক একাউণ্ট খোলাটো খুবেই জৰুৰী এই আঁচনিটোৰ সুবিধা পাবৰ বাবে। আৰু আপোনালোকে নিশ্চয় দেখিছে যে লাইফ ইঞ্চুৰেঞ্চ কৰিলে মানুহে বহুত প্ৰিমিয়াম দিবলগীয়া হয়, কিন্তু যিহেতু এইটো আমাৰ ওচৰলৈ চৰকাৰে লৈ আহিছে সেইকাৰণে খুব কম এটা প্ৰিমিয়াম লাগিব, সেইটো হ'ল 330 টকা। আশা কৰোঁ কিবা এটা নতুন শিকিছে। যদি এই ভিডিঅ'টো চাই ভাল পাইছে তেন্তে লাইক কৰি দিব, আৰু যদি বেছি জানিব মন আছে এই টপিকটোৰ বিষয়ে তেন্তে মোক কমেণ্টত।